প্ৰথমতে মই মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনাইছোঁ সজিনাৰ এটা খুব সুন্দৰ ৰেচিপি। যেহেতু এতিয়া সজিনাৰে বতৰ আৰু বজাৰত সজিনা খুব ওলাইছে, বহুতে বহুত ধৰণে ইয়াক বনাই খায়। সেয়েহে সজিনাৰ এই ৰেচিপিটো মই আগবঢ়াইছোঁ। আপোনালোকে যদি এই পদ্ধতিত আগতে কেতিয়াও সজিনা বনাই খাই পোৱা নাই, এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। খুব সহজকৈ আৰু খুব কম সময়তে বনাব পৰাকৈ মই এই ৰেচিপিটো তৈয়াৰ কৰিছোঁ। তেন্তে আহকচোন পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই সজিনাৰ কাৰণে যি সামগ্ৰীৰ প্ৰয়োজন হয় সেইখিনি যোগাৰ কৰি লৈছোঁ। এয়া মই বগা সৰিয়হ লৈছোঁ। সৰিয়হখিনি আগতে তিয়াই থৈ দিছিলোঁ আৰু এতিয়া মিক্সি বাতি এটাত এইখিনি ভালদৰে পিচি ল'ম। ইয়াৰ লগতে মই দিছোঁ নহৰু আৰু আদা। গোটেইখিনি একেলগে এটা পেষ্ট বনাই ল'ম। আৰু লগতে মই ইয়াত আলুও দিম। দুটা আলু সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই কেৰাহীখন পাতি তাত তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই তাত দিছোঁ কেঁচা পিঁয়াজ আৰু কেঁচা জলকীয়া। এইখিনি অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। পিঁয়াজখিনি ৰংচোৱা হোৱাৰ পাছতে মই ইয়াতে কেইটামান কণ বিলাহী কাটি দি দিছোঁ। আৰু এতিয়া এইখিনিও ভালদৰে ভাজি লৈছোঁ। বিলাহীখিনি অলপ সময় ভাজি লোৱাৰ পাছতে মই ইয়াতে কাটি থোৱা সজিনাখিনি দি দিছোঁ। একেলগতে ইয়াতে আলুখিনিও দি দিছোঁ। এতিয়া এইখিনি অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। অলপ সময় ভালদৰে ভাজি লোৱাৰ পাছতে ইয়াতে দিছোঁ নিমখ। নিমখখিনি আন্দাজ অনুযায়ী দি দিছোঁ আৰু এচামুচ হালধি দিছোঁ আৰু সৰু চামুচেৰে 2 চামুচ জিৰা গুড়ি দিছোঁ। এতিয়া মই এইখিনি 2-3 মিনিটমান সময়ৰ কাৰণে ভালদৰে ভাজি ল'ম। এইখিনি ভালদৰে ভাজি লোৱাৰ পাছতে মই ঢাকনিখন লগাই দি গেছৰ ফ্লেমটো কম কৰি দিছোঁ আৰু কম জুইতে এইখিনি অলপ সময়ৰ বাবে সিজিবলৈ দিছোঁ। 3 মিনিটমান সময় এনেদৰে সিজিবলৈ দিলোঁ আৰু এতিয়া ঢাকনিখন গুচাই এইখিনি চেক কৰি চাইছোঁ। আলুখিনি প্ৰায় সিজিয়ে গৈছে। এতিয়া মই ইয়াতে এড কৰিম সৰিয়হৰ পেষ্টখিনি। এয়া মই আদা নহৰু আৰু সৰিয়হৰ পেষ্টখিনি ইয়াতে দি দিছোঁ। সৰিয়হৰ পেষ্টখিনি দিয়াৰ পাছতে আৰু অলপ সময়ৰ কাৰণে এইখিনি ভালদৰে ভাজি লৈছোঁ। এতিয়া মই ইয়াতে দি দিম পানী। পানীখিনি জোখমতে দি দিছোঁ। আৰু এতিয়া 5-6 মিনিটমানৰ কাৰণে এইখিনি মই সিজিবলৈ দি থৈছোঁ। ঢাকনিখন লগাই দিছোঁ। 5-6 মিনিটমান পিছত ঢাকনিখন গুচাই দিছোঁ আৰু পানীখিনি প্ৰায় শুহিয়ে গৈছে। এতিয়া ইয়াতে এড কৰিম মছলাখিনি মই এখন প্লেটত একেলগ কৰি লৈছোঁ। ইয়াতে আছে কাশ্মীৰী মিৰ্চ পাউডাৰ, গৰম মছলা আৰু চব্জি মছলা। আৰু প্ৰায় 2-3 মিনিট সময়ৰ কাৰণে উতলিবলৈ দিছোঁ। এইখিনি প্ৰায় ডাঠ হৈ আহিছে। ইমানখিনি পানী থাকোঁতে মই এই চব্জিখিনি ৰাখি থ'ম। ইয়াতকৈ পানী অলপ শুহিবও দিব পাৰে আৰু এনেকৈও খাব পাৰে। যেনেকৈ সুবিধা হয় তেনেকৈ ৰাখি থ'লে হ'ল। আৰু এয়া আমাৰ সজিনাৰ তৰকাৰী ৰেডি। তৰকাৰীখন খাই খুবেই সোৱাদ লগা হৈছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু ভিডিঅ'টো চাই কেনে পালে শেষত কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আগলৈ এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু লগতে বেল আইকনটো দবাই থ'ব, যাতে মই ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যনটো আপোনালোকৰ তাত যায়। আজিলৈ এৰিছোঁ। বাই বাই।